শিশুমণ্ডল বিশ্বনা টেগিফৰ্ম ইউটিউব চেনেলত আপোনালোকক পুনৰবাৰলৈ স্বাগতম জনাইছোঁ মই এতিয়া বৰ্তমান উপস্থিত আছোঁ মোৰ বাৰীখনত বাৰিষাৰ যিটো আমি হেন্দালি খেতি কৰিছোঁ তাতে আছোঁ আৰু তাত আজি কি কাম কৰি আছোঁ আজি কিয়নো জিকা লগোৱা প্ৰায় বিছৰ পৰা বাইছ দিনমান হ'ল আৰু জিকাৰ কেনেকুৱা পৰ্যায় পাইছে সকলোখিনি এই ভিডিঅ'টোৰ মাধ্যমেদি মই দেখুৱাবলৈ চেষ্টা কৰিম যদি আপোনালোকে মোৰ চেনেলটো আগে পিছে চোৱা নাই তেনেহ'লে নিশ্চয় বিশ্বনাথ এগ্ৰী সমিউটি চেনেলটো গৈ পেলাই বিভিন্ন ধৰণৰ কৃষি সম্বন্ধীয় ভিডিঅ' চাব পাৰে চাওক এতিয়া আমি কাম কৰি আছোঁ জিকাৰ গছ যিহেতু আমাৰ বৃদ্ধি হৈছে আৰু ইয়াত আমি কাম কৰিলোঁ চাওক কালি এইটো চুতলিৰ সহায়ত এইটো নাইলনৰ চুতলি হয় চুতলিৰ সহায়ত আমি জিকাটো ওপৰলৈ উঠিবৰ কাৰণে এনেধৰণে বান্ধি দিছোঁ তলত প্ৰয়োগ কৰিছোঁ আমি বাঁহৰ এনেকৈ কামি বাঁহৰ কামি দি পেলাই ইয়াত তলত এনেধৰণে বান্ধি দিছোঁ আৰু ওপৰত ক্ৰমান্বয়ে লৈ গৈ হেন্দালিত এনেধৰণে বান্ধি দিছোঁ আৰু লগতে আমি তলত যিটো আমাৰ পাৱাৰ উইডাৰ আছিলে পাৱাৰ উইডাৰ দি পেলাই ঘাঁহ বন নিয়ন্ত্ৰণ কৰিবৰ কাৰণে চ চলাই আছোঁ হৈছে আৰু আমি লৈছোঁ জবকা জবকাৰ সহায়ত কি কৰিছোঁ ঘাঁহ বনবিলাক একগোট কৰিছোঁ মানে যিবিলাক ঘাঁহ বন উইডাৰ মৰাৰ পিছতো মাটিৰ তলত থাকি যায় সেইটো কি হয় যদি পানী পাই যায় আকৌ সতেজ হৈ যায় আকৌ বেছিহে হৈ উঠে সেইকাৰণে আমি কি কৰিলোঁ জবকা দিছোঁ জবকা দি পেলাই গোটেই মাটিখিনি যিটো ওখ চাপৰ পাতি আছিলে সেইটো সমান কৰি দিছোঁ যাতে পানী জমা নহয় আৰু আপোনাৰ যিবিলাক ঘাঁহ বন আছিলে ঘাঁহ বনবিলাক একগোট থৈ থৈ দিছোঁ এনেধৰণে যাতে এই ঘাঁহ বনবিলাক এতিয়া যিহেতু ৰ'দ দি আছে ৰ'দৰ শুকাই যায় আৰু আমাৰ জংঘলটো নিয়ন্ত্ৰণ হৈ যায় কিয়নো বাৰিষাত আপোনাৰ ঘাঁহ বন জংঘল বেছি হ'লে আপোনাৰ কৃষিডৰা ভাল নহয় কীট পতংগৰো সংক্ৰমণ বেছি হয় আমি যিমান পাৰোঁ ৰাসায়নিক দ্ৰব্য প্ৰয়োগ নকৰাকৈ বা কীটনাশক প্ৰয়োগ নকৰাকৈ খেতিডৰা কৰিবলৈ চেষ্টা কৰোঁ এতিয়ালৈকে আমাৰ প্ৰায় বাইছ দিন হ'ল আৰু বাইছ দিনত আমি কোনো ধৰণৰ ইয়াত কেমিকেল প্ৰয়োগ কৰা নাই যান পার জৈবিক পদ্ধতি চেষ্টা করছি সেই কারণে আমি বায়োপেস্টিসাইড বায়ো ইনসেক্টিসাইড আজি করি চেষ্টা করি জিকার গ্রোথ আপনি যদি চায় খুব ধুন হয়েছে বলে কোবাবিব শাক ই্টেমবল হয়ে আহিছে। আর দ্রুত গতিতে বৃদ্ধি হবলে আরম্ভ করেছে এই হল আমার জিকার হেন্দালি ইয়ার পাঁচফালে আছে আমার লাউ হেন্দালি সিফালে আছে আমার কোমোরা কোমোরা সিফালে আছে তহ তহর পিছফালে আছে আমার টিতাকেলার প্রায় পাঁচ বিঘা মাটিত প্রমাণ হয় এই প্লটত আপনার পাঁচ বিঘাত এক এক বিঘাকে এনেধৰণে কৰিছোঁ আৰু সিফালে এটা প্লট আছে ইয়াত চাওক আমি কিড নিয়ন্ত্ৰণ কৰিবৰ কাৰণে উচিঙাৰ কাৰণে প্ৰথমতে আমি এনেধৰণে পলিথিন ব্যৱহাৰ কৰিছিলোঁ মই আগতে দেখুৱাইছিলোঁ আৰু ইয়াত আমি সফলো হৈছোঁ নহ'লে উচিঙা বহুত কাটিলে হয় আৰু এটা কাম কৰিবলগীয়া হৈছে যিহেতু আমাৰ আজি কামলা অহা নাই লেবাৰ মাতিছিলোঁ কিন্তু অহা নাই এই ঘাঁহ বন জংঘল যিটো আছিলে ইয়াত আমি কিয়নো পাৱাৰ উইডাৰ চলাব নোৱাৰোঁ বা কোৰ মাৰিব নোৱাৰোঁ এইটো পাচনি দি পেলাই এইটুকু ঘাঁ বনটা উঠাব এবার যদি আপনি উঠাই দিয়ে ঘাঁ বনটি কমি যাব এনে ধরনের আপনি যদি ইয়াত ঘন নিয়ন্ত্রণ করলে আপনি কীট বন মরা যে থাকে বন মরা হার্বি প্রয়োগ করে দিয়ে কি হব গছবিলা দুর্বল হয়ে যায় সেই কারণে পরপক্ষত আপনাদের হার্বি সাইড প্রয়োগ নকরবো যেন পে কুর দি বা দি ফিল্ড সফা করবো চেষ্টা করব আমি এবার সেই কারণে ওয়েডারটা আনিছিলো আর খুব সুন্দর কাম করেছে যেহেতু অল্প ডাঙিছিল যাকালি নয় তার আগদিন অল্প বরুণ হয়েছিল মাটি ডরা অল্প ঠা আছিলে কালি আমি উইডাৰ মাৰি দিলোঁ উইডাৰ মৰাৰ পিছত আজি আমি নৰ্ণে চাফা কৰি আছোঁ দুজন যিবিলাক সহকৰ্মী আছে আমাৰ তেওঁলোকে চাফা কৰি আছে কাৰ সহায়ত আৰু সিফালে এজন আমাৰ সহকৰ্মী আছে তেওঁ মেচিনটো চলাই আছে খুব ধুনীয়া কাম কৰিছে পাৱাৰ উইডাৰে আপোনালোকে পাৱাৰ উইডাৰ যদি ভিডিঅ' লাগে মই নিশ্চয় এটা ভিডিঅ' আপলোড দিছোঁ আপোনালোকে নিশ্চয় চাই ল'ব পাৰে কিমান কি কাম কৰে কেনেদৰে কাম কৰে আৰু কিমান সহজ হয় সিদ্ধিৰ কাৰণে ইয়াকে দেখোঁ আজি মোৰ ভিডিঅ'টো ফটো কৰিলোঁ ভিডিওটি কে লাগিল নিশ্চয় জানাব ধন্যবাদ জয় হোম